নমস্কাৰ টুডে নিউজ 24 চেনেলটোলৈ স্বাগতম জনাইছো। আজি আগষ্টৰ 20 তাৰিখ, আজি দিনটোৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ লৈ আহিছো। আৰু এনেধৰণৰ খবৰবোৰ নিতৌ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিব, লগতে ভিডিঅটোত লাইক কৰি দিবলৈ নাপাহৰিব। এই মুহূৰ্তত দিব ওলাইছো প্ৰথমটো খবৰ। 2500 টকাকৈ দি অসমত সোমাল 17টা বাংলাদেশী। বাংলাদেশৰ অস্থিৰ হৈ থকাৰ সময়তেই পোহৰলৈ আহিল ভয়ংকৰ খবৰ। সীমান্তৰ নিৰাপত্তাৰ সুৰুঙালৈ অসমত সোমাল 17 বাংলাদেশী। এতিয়া দালালে গোপন পথেৰে অসমলৈ আনিলে 17টাকৈ বাংলাদেশী। মাত্ৰ 2500 টকাকৈ দি অসমত প্ৰৱেশ কৰিলে বাংলাদেশীকেইটাৰ। নদীপথ চৰা অঞ্চলৰ মাজেৰে ধুবুৰী পালেহি বাংলাদেশীকেইটা। এতিয়া অবৈধভাৱে অসমত প্ৰৱেশ কৰা বাংলাদেশীৰ মহিলা আৰক্ষীৰ জালত। স্থানীয় লোকৰ তৎপৰতাত ধৰা পৰিল বাংলাদেশীৰ মহিলাগৰাকী। এতিয়া মহিলাগৰাকীৰ স্বামীসহ 8-17 জনৰ এতিয়াও নাই সন্ধান। ধৃত মহিলাগৰাকীক নিশাই চমজাই দিয়াৰ বাংলাদেশৰ হাতত। অসমৰ পৰা 12 বাংলাদেশীয়ে আন ৰাজ্যত প্ৰৱেশ কৰাৰ এতিয়া সন্দেহ আহি পৰিছে। 4 বাংলাদেশীৰ সন্দৰ্ভত এতিয়ালৈ কোনো তথ্য নাই আৰক্ষীৰ হাতত। অবৈধভাৱে প্ৰৱেশ কৰা বাংলাদেশীকেইটাৰ সন্ধানত এতিয়া আৰক্ষীৰ অভিযান চলিছে। আৰু এই মুহূৰ্তত দিব ওলাইছোঁ পৰৱৰ্তী খবৰ। 2টাকৈ শক্তিশালী ভূমিকম্পই পুৰাই হাহাকাৰ সৃষ্টি কৰিছে। 7 মিনিটৰ ভিতৰত 2টাকৈ শক্তিশালী ভূমিকম্প। প্ৰথমটো ভূমিকম্পৰ ৰিক্টাৰ স্কেল প্ৰাবল্য 4.9 আৰু ইয়াৰ পিছতেই 4.8 প্ৰাবল্যৰ ভূমিকম্পৰ জোকাৰণি। ভূমিকম্পৰ বাবে পুৱাই হাহাকাৰ লাগিল স্থানীয় লোকৰ। এতিয়া জম্মু কাশ্মীৰক পুৱাই জোকাৰ দিলে ভূমিকম্প দুটাই। পুঞ্চকে ধৰি বহু অঞ্চলত অনুভূত হয় ভূমিকম্পৰ জোকাৰণি। এতিয়া 7 মিনিটৰ পিছতেই বাৰামুলাত আন এটা ভূমিকম্পৰ জোকাৰণি। প্ৰাক অধিকৃত কাশ্মীৰতো অনুভূত হয় ভূমিকম্পৰ জোকাৰণি। এতিয়ালৈকে ক্ষয়ক্ষতিৰ পৰিমাণ জানিব পৰা হোৱা নাই। পুৱা 6:45 অনুভূত প্ৰথমটো ভূমিকম্প আৰু দ্বিতীয়টো জোকাৰণি অনুভূত হয় পুৱা 6:52। এতিয়া 7 মিনিটৰ ভিতৰত 2টাকৈ শক্তিশালী ভূমিকম্পই হাহাকাৰ সৃষ্টি কৰিছে। আৰু এই মুহূৰ্তত দিব ওলাইছোঁ পৰৱৰ্তী খবৰ। ধাৰাসাৰ বৰষুণ ৰাজ্যজুৰি কাল ৰূপ ধাৰণ কৰিছে বতৰে। নিশাৰ পৰা ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰচণ্ড বৰষুণ। মহানগৰীটো উৰে নিশা ধাৰাসাৰ বৰষুণ। এতিয়া কৃত্ৰিম বানত বুৰ গৈছে মহানগৰীৰ কেইবাটাও প্ৰান্ত। হাতীগাঁও, ৰুক্মিণীগাঁও, পাঞ্জাবাৰী, 6 মাইলকে ধৰি কেইবাটাও প্ৰান্তত বান পৰিস্থিতি। এতিয়া বতৰ বিজ্ঞান কেন্দ্ৰই কেইবাখনো জিলাত জাৰি কৰিছে এলাৰ্ট। 6খনকৈ জিলাত জাৰি কৰা হৈছে অৰেঞ্জ এলাৰ্ট। এতিয়া ধুবুৰী, কোকৰাঝাৰ, বঙাইগাঁও, কাছাৰ, হাইলাকান্দি, কৰিমগঞ্জত অৰেঞ্জ এলাৰ্ট জাৰি কৰিছে। এতিয়া ৰাজ্যজুৰি কাল ৰূপ ধাৰণ কৰিছে বতৰে। এই মুহূৰ্তত দিব ওলাইছোঁ পৰৱৰ্তী খবৰ। দেশজুৰি মংকিপক্স ভাইৰাছৰ আতংক। আৰম্ভ RT-PCR টেষ্ট। এলাৰ্ট জাৰি কৰিছে মাৰাত্মক মংকিপক্স ভাইৰাছৰ আক্ৰমণক লৈ এটা ডাঙৰ খবৰ। দেশজুৰি মংকিপক্স নতুন ভাইৰাছক লৈ এতিয়া আতংক। ভাৰততো মংকিপক্সৰ দ্ৰুত সংক্ৰমণৰ আশংকা। এতিয়া দেশৰ হস্পিটেলৰ বিমানবন্দৰত জাৰি কৰা হৈছে সতৰ্কতা। বিশেষভাৱে সাজু কৰা হৈছে দিল্লীৰ 3খন হস্পিটেল। বিশ্বৰ স্বাস্থ্য সংস্থাই সতৰ্কতা জাৰি কৰাৰ পিছতেই এই তৎপৰতা। আক্ৰান্ত ৰোগীৰ বাবে সাজু কৰা হৈছে আছুতীয়া ৱাৰ্ড। সন্দেহজনক লোকৰ RT-PCR নেচাল স্বাব লোৱাৰ নিৰ্দেশনা। বিমানবন্দৰ কৰ্তৃপক্ষকো বিশেষ ব্যৱস্থা গ্ৰহণৰ দাবী। এটা দুবছৰ ভিতৰত দ্বিতীয়বাৰৰ বাবে মংকিপক্স সংক্ৰমণৰ খবৰ। এই পৰ্যন্ত নতুন মংকিপক্সৰ ভাইৰাছত আক্ৰান্তৰ তথ্য নাই ভাৰতত। পাকিস্তান, ছুইডেন, আফ্ৰিকাত আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাইছে। এই ৰোগৰ পৰা নিৰাপদ স্মল পক্স ভেকচিন লোৱাৰ লোক। আৰু এই মুহূৰ্তত দিব ওলাইছোঁ পৰৱৰ্তী খবৰ। GMCHত উত্তপ্ত পৰিস্থিতি। চিকিৎসক আৰু ৰোগীৰ পৰিয়ালৰ হতাহতি। গুৱাহাটীৰ চিকিৎসা মহাবিদ্যালয়ত উত্তপ্ত পৰিস্থিতি। চিকিৎসক আৰু ৰোগীৰ পৰিয়ালৰ মাজত এতিয়া তৰ্কাতৰ্কি আৰু হতাহতি। ৰোগীৰ মৃত্যুক কেন্দ্ৰ কৰি GMCHত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতি। চিকিৎসকৰ গাফিলতিৰ বাবেই ৰোগীৰ মৃত্যু হোৱাৰ অভিযোগ। এতিয়া চিকিৎসাধীন অৱস্থাত এগৰাকী লোকৰ মৃত্যুৰ পিছতেই উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে। পৰিয়ালৰ লোকে জবাবদিহি কৰে চিকিৎসকক।
এটা পৰৱৰ্তী সময়ত তীব্ৰ ব্ৰাক বিতণ্ডাৰে হতাহতিৰ সৃষ্টি হয় চিকিৎসকৰ সৈতে এটা চিকিৎসকৰ কৰ্তব্যত বাধা দিয়াৰ অভিযোগ পাঁচজনক আটক কৰিছে আৰক্ষীয়ে মৃত লোকজনৰ পৰিয়ালৰ পাঁচজনক আটক কৰিছে ভঙাঘৰ আৰক্ষীয়ে এটা গুৱাহাটীৰ চিকিৎসা মহাবিদ্যালয়ত উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে চিকিৎসক আৰু ৰোগীৰ পৰিয়ালৰ মাজত এতিয়া তৰ্কাতৰ্কি আৰু হতাহতি এই মুহূৰ্তত দিব ওলাইছো পৰৱৰ্তী খবৰ ভয়ংকৰ নাও দুৰ্ঘটনা দুৰ্ঘটনাত পতিত 30 জনকৈ যাত্ৰীক কঢ়িওৱা নাও হাহাকাৰ পৰিস্থিতি পুনৰ ৰাজ্যত ভয়ংকৰ নাও দুৰ্ঘটনা ভয়ংকৰ নাও দুৰ্ঘটনাত পতিত 30 জনকৈ যাত্ৰী কঢ়িওৱা নাও 30 জন যাত্ৰীৰ ভিতৰত 25 গৰাকী আছিল স্কুলীয়া ছাত্ৰী সোৱণশিৰি নৈৰ ওপৰত সংগত হ'ল এই ভয়ংকৰ ঘটনাটো খুনাখুটি মৰাহৰা অফলা গা ঘাটত ডুবিল মাৰ নাওখন এতিয়া নিয়মীয়মান দলঙৰ সমীপতেই ভয়ংকৰ অঘটন সংঘটিত হৈছে দলং নিৰ্মাণত জড়িত নামি পৰে উদ্ধাৰ অভিযানত এতিয়া কৰ্মীসকলৰ তাৎক্ষণিক উদ্ধাৰ অভিযানৰ বাবেই ৰক্ষা পৰে 30 যাত্ৰীৰ প্ৰাণ আৰু এই মুহূৰ্তত দিব ওলাইছোঁ পৰৱৰ্তী খবৰ মহানগৰীৰ গদাবৈশ্য চিটি চেণ্টাৰত বোমাতংক মহানগৰীৰ চিটি চেণ্টাৰত বোমাতংক বন্ধ কৰি দিয়া হৈছে গদাবৈশ্য চিটি চেণ্টাৰ সকলো লোকক উলিয়াই দিয়াৰ হৈছে চিটি চেণ্টাৰৰ ভিতৰৰ পৰা এটা দুৰ্ঘটনাৰ বাবে বন্ধ কৰি দিয়া হৈছে চিটি চেণ্টাৰ জি এছ ৰোডত তীব্ৰ আতংকৰ পৰিস্থিতি এটা চিটি চেণ্টাৰত উপস্থিত হৈছেগৈ আৰক্ষীৰ দল আৰু এই মুহূৰ্তত দিব ওলাইছোঁ পৰৱৰ্তী খবৰ স্মাৰ্ট মিটাৰক লৈ এটা উত্তপ্ত পৰিস্থিতি সকলো লোকে ঘেৰাও কৰিলে শক্তি বিভাগৰ কাৰ্যালয় স্মাৰ্ট মিটাৰক লৈ এটা ধেমাজি উত্তপ্ত পৰিস্থিতি সকলো লোকে ঘেৰাও কৰিলে শক্তি বিভাগৰ কাৰ্যালয় কৃষক মুক্তি সংগ্ৰাম সমিতিৰ উদ্যোগত ৰাইজৰ বিশাল প্ৰতিবাদ স্মাৰ্ট মিটাৰৰ বাবেই পূৰ্বতকৈ অধিক বিল অহাৰ অভিযোগ উঠিছে স্মাৰ্ট মিটাৰৰ নামত জনতাক শোষণ কৰিছে বিজেপি চৰকাৰে বিদ্যুৎ বিভাগৰ কৰ্মচাৰীকো ধমক উত্তেজিত জনতাৰ আৰু এই মুহূৰ্তত দিব ওলাইছোঁ পৰৱৰ্তী খবৰ মুখ্যমন্ত্ৰীৰ দাবী স্মাৰ্ট মিটাৰে কমায় বিদ্যুতৰ বিল স্মাৰ্ট মিটাৰক লৈ হিমন্ত বিশ্ব শৰ্মাৰ এতিয়া ডাঙৰ মন্তব্য স্মাৰ্ট মিটাৰৰ বাবে বৃদ্ধি হোৱা নাই বিদ্যুতৰ বিল স্মাৰ্ট মিটাৰৰ বাবে বিদ্যুতৰ বিল বাঢ়িবই নোৱাৰে বৰঞ্চ স্মাৰ্ট মিটাৰ লগালেও মাচুল কমেহে কাৰোবাৰ যদি আপত্তি আছে 2024 আৰু 2023ৰ বিলৰ তুলনা কৰক স্মাৰ্ট মিটাৰক লৈ ৰাজ্যজুৰি অব্যাহত আছে এতিয়া প্ৰতিবাদ স্মাৰ্ট মিটাৰক স্মাৰ্ট ডকাইতি আখ্যা দিছে ক্ষুব্ধ জনতাই স্মাৰ্ট মিটাৰৰ বাবেই পূৰ্বতকৈ অধিক বিল অহাৰ অভিযোগ উত্থাপন হৈছে স্মাৰ্ট মিটাৰক লৈ এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰ মন্তব্য আৰু এই মুহূৰ্তত দিব ওলাইছোঁ পৰৱৰ্তী খবৰ ৰাজ্যত নতুনকৈ বন্ধ হ'ব 161খন বিদ্যালয় ৰাজ্যত নতুনকৈ বন্ধ হ'ব 161খন বিদ্যালয় শিক্ষাৰ্থীৰ অভাৱৰ অচিলাত বন্ধ হ'ল হাজাৰ হাজাৰ চৰকাৰী বিদ্যালয় বিজেপি চৰকাৰৰ দিনত 8000ৰো অধিক বিদ্যালয় বন্ধ হোৱাৰ অভিযোগ নতুনকৈ 161খন বিদ্যালয় বন্ধ কৰিব প্ৰাথমিক শিক্ষা সঞ্চালয়ে কোন জিলাত কিমান বিদ্যালয় বন্ধ হ'ব মাজুলীৰ সৰ্বাধিক 31খন বিদ্যালয়ত বন্ধৰ সিদ্ধান্ত বৰপেটাত 6খন আৰু বঙাইগাঁৱত 14খন কাছাৰত 9খন ডিব্ৰুগড়ত 5খন লগতে হাইলাকান্দিত 10খন যোৰহাটত 7খন কামৰূপ মহানগৰত 4খন কৰিমগঞ্জত 8খন লখিমপুৰত 19খন মাজুলীত 31খন আৰু নগাঁৱত 7খন এটা নলবাৰীত 6খন শিৱসাগৰত 8খন তিনিচুকীয়াত 4খন বিদ্যালয় বন্ধ হ'ব বিদ্যালয় বন্ধ কৰি ওচৰৰ আন বিদ্যালয়ত একত্ৰিত কৰা হ'ব ৰাজ্যত নতুনকৈ বন্ধ হ'ব 161খন বিদ্যালয় আৰু এই মুহূৰ্তত দিব ওলাইছোঁ পৰৱৰ্তী খবৰ দ্ৰুতগতিত বৃদ্ধি মুছলমানৰ জনসংখ্যা ধৰ্মৰ পৰিৱৰ্তনো সংখ্যাৰ বৃদ্ধিৰ কাৰণ বিশ্বৰ ভিতৰতেই দ্ৰুতগতিত বৃদ্ধি পোৱাৰ ধৰ্ম ইছলাম 17% বৃদ্ধি হ'ব মুছলমানৰ জনসংখ্যা 2010ৰ পৰা 2050ৰ ভিতৰত 32 লাখ লোকে গ্ৰহণ কৰিব ইছলাম ধৰ্ম 2060চনত বিশ্বৰ সৰ্বাধিক জনসংখ্যা হ'ব ইছলামৰ এতিয়া ইছলাম অনুসৰণ কৰা লোকৰ বাবেই জনসংখ্যা বৃদ্ধি পোৱাৰ আশংকা অধিক সন্তান জন্ম দিয়াৰো জনসংখ্যাৰ বৃদ্ধিৰ কাৰণ এতিয়া পিউ ৰিচাৰ্জৰ প্ৰতিবেদন অনুসৰি প্ৰকাশ পাইছে এই তথ্য প্ৰতিবেদনত হিন্দুৰ জনসংখ্যা বৃদ্ধিৰ গতি লেহেমীয়া বুলি প্ৰকাশ কৰিছে এতিয়া বিশ্বৰ ভিতৰতেই দ্ৰুতগতিত বৃদ্ধি পোৱাৰ ধৰ্ম ইছলামৰ এতিয়া 17% বৃদ্ধি হ'ব মুছলমানৰ জনসংখ্যা